যুজৰভাৱে হাজু কংগ্ৰেছ 2019ৰ সাধাৰণ নিৰ্বাচনৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে প্ৰদেশ কংগ্ৰেছে 14টা লোকসভা সমষ্টিত 3জনকৈ প্ৰাৰ্থী বাছনি কংগ্ৰেছ দলৰ হাইকমাণ্ডৰ হাতত দাখিল কৰিছে সম্ভাব্য প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত আহি পৰিছে এক্সক্লুচিভ তালিকা লোকসভা নিৰ্বাচন চমুচাপি অহাৰ লগে লগে হাজু হৈছে প্ৰধান বিৰোধী দল কংগ্ৰেছ গোপনে আৰম্ভ কৰিছে ৰণ কৌশল এই নিৰ্বাচনী যুঁজৰ প্ৰাক মুহূৰ্তত ৰাজ্যৰ 14টা লোকসভা সমষ্টিৰ 12টা সমষ্টিতেই 3গৰাকীকৈ প্ৰাৰ্থী বাছনি কৰিছে প্ৰদেশ কংগ্ৰেছে নিউজ 18ৰ হাতত আহি পৰিছে এই এক্সক্লুচিভ তালিকাখন লখিমপুৰ লোকসভা সমষ্টি সম্ভাব্য প্ৰাৰ্থী ভূপেন বৰা বলিনকুলি ডাক্তৰ জয়প্ৰকাশ দাস তেজপুৰ লোকসভা সমষ্টি সম্ভাব্য প্ৰাৰ্থী দিলীপ বৰুৱা শান্তিয়াস কুজুৰ ৰজত দত্ত অপূৰ্ব ভট্টাচাৰ্য মঙলদৈ লোকসভা সমষ্টি ৰূপাৰাণী ভূঞা জয়নাথ শৰ্মা দ্বিজেন শৰ্মা কোকৰাঝাৰ লোকসভা সমষ্টি দুৰ্গাদাস বড়ো সপ্তৰাভা জামান সিং ব্ৰহ্ম ধুবুৰী সমষ্টি ৱাজেদ আলী চৌধুৰী আব্দুল হামিদ গুল আখতাৰ আবেগম বৰপেটা লোকসভা সমষ্টি সেনাজ ইয়াসমিন হক শংকৰ প্ৰসাদ ৰায় আব্দুল ৰহিম খান জাকিৰ হুছেইন ছিকদাৰ গুৱাহাটী ৰমেন বৰঠাকুৰ মানস বৰা ৰঞ্জন বৰা শৈলেন বৰা নগাঁও দুৰ্লভ চমুৱা জুনজুনালী বৰুৱা ৰমেশ বৰদলৈ যোৰহাট সুশান্ত বৰগোহাঁই গায়ত্ৰী সন্দিকৈ ব্ৰজেন সন্দিকৈ ডিফু বীৰেণ সিং ইংতি খৰ সিং ইংতি আৰু বিদ্যা সিং ইংলে ডিব্ৰুগড় প্ৰাৰ্থিত্ব আগবঢ়াবলৈ সাজু হৈছে দুগৰাকী সম্ভাব্য প্ৰাৰ্থী পৱন সিং ঘাটোৱাৰ আৰু প্ৰত্যুৎ বৰদলৈ করিমগঞ্জ লোকসভা সমষ্টিত হাজু হৈছে ললিতমোহন শুক্লবৈদ্য এই 12টা লোকসভা সমষ্টিৰ বিপৰীতে শিলচৰ আৰু কলিয়াবৰ লোকসভা সমষ্টিত পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ সুস্মিতা দেৱ আৰু সাংসদ গৌৰৱ গগৈ হাইকমাণ্ডলৈ প্ৰদেশ কংগ্ৰেছে প্ৰেৰণ কৰা তালিকাত আছে বৰ্তমানৰ দুজন বিধায়ক ৱাজেদ আলী চৌধুৰী আৰু জাকিৰ হুছেইন ছিকদাৰ একেদৰে নাম আছে প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈৰো প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক হৰিশ ৰাৱটৰ অসম ভ্ৰমণৰ পিছতেই প্ৰস্তুত হৈছে এইখন সম্ভাব্য প্ৰাৰ্থীৰ তালিকা অৱশ্যে এই তালিকাত শেষ মোহৰ মাৰিবলৈ এতিয়াও বাকী নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতি ৰাহুল গান্ধীৰ কেমেৰা পাৰ্চন অনুপৰ সৈতে অনিত প্ৰতিম বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট